নমস্কাৰ ইউটিউব চেনেল এটা খোলা একেবাৰে সহজ নহয় আৰু যি লোকে জানে তেওঁলোকৰ বাবে ইমান কঠিন নহয় আসলতে ইউটিউব চেনেল এটা সকলোৱে খুলিব পাৰে বেছিভাগ মানুহে ইউটিউব চেনেল এটা খুলিব পাৰে কিন্তু ইউটিউব চেনেল এটা তেনেকৈ খুলিলে নহয় ইউটিউব চেনেল এটা খোলাৰ বাবে কিছু নিয়ম আছে ক'ত কি লিখিব লাগে কেনেকৈ সেটিংখিনি কৰিব লাগে ইয়াৰ ওপৰতে গোটেই চেনেলটো নিৰ্ভৰ কৰে আপুনি যদি খালি চেনেলটো নামটো লিখি কিনে তেনেকৈ বনালে কাম নহ'ব ইউটিউব চেনেলটো বনাবলৈ হ'লে নাম লিখিব লাগিব ডেসক্ৰিপচন লিখিব লাগিব আৰু যিখিনি সেটিং আছে এই সেটিংখিনিও ভালকৈ কৰিব জানিব লাগিব যদি আপুনি সেটিংখিনি নকৰে তেনেহ'লে আপোনাৰ চেনেল কেতিয়াও গ্ৰ' লাইনত নাযাব আপুনি খালি চেনেলটো বনাই থৈছে তাত ভিডিঅ' আপলোড কৰি আছে অলপ অলপ ভিউ আহিব ছাবস্ক্ৰাইব বহু দিনৰ মূৰত কেতিয়াবা বঢ়া দেখা পাব পাৰে আৰু হয়তো দেখা নাপাবও পাৰে বা চেনেলটো আপোনালোকৰ ফ্ৰিজ হৈ যাব পাৰে তো তাৰ বাবে এই ভিডিঅ'টো আপোনালোকে ভালকৈ সকলোকে মন দি চাব কেনেকৈ ইউটিউব চেনেল এটা খুলিব কেনেকৈ ইয়াত সেটিংখিনি কৰিব আৰু ডেসক্ৰিপচন বক্সত কেনেকৈ লিখিব কি লিখিব এই গোটেইখিনি দিহা পৰামৰ্শ মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বুজাব খুজিছোঁ তো ভিডিঅ'টো বেছি এনেকৈ দীঘল নকৰি আমি ডাইৰেক্ট মেইন প্ৰচেছলৈকে আগবাঢ়োঁ মই আপোনালোকক মোৰ মোবাইল স্ক্ৰীণখনতে ইউটিউব চেনেলটো কেনেকৈ খুলিব ইয়াৰ গোটেইখিনি ডিটেইলছ এই মোবাইল স্ক্ৰীণতে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো আহক আমি মোবাইল স্ক্ৰীণৰ পিনে আগবাঢ়োঁ তো বন্ধুসকল আপোনালোকে মোৰ মোবাইল স্ক্ৰীণখন দেখা পাইছে তো ইয়াতে মই আপোনালোকক দেখুৱাম কোনটো এপত কেনেদৰে ইউটিউব চেনেল এটা খুলি সম্পূৰ্ণভাৱে ইয়াৰ সেটিংখিনি ধুনীয়াকৈ কৰিব আৰু একাউণ্টটো প্ৰফেশ্যনেলি কেনেকৈ ক্ৰিয়েট কৰিব তো আপোনালোকে ইউটিউব চেনেলটো খুলিবৰ বাবে ডাইৰেক্ট গুগল ক্ৰম যিটো আছে এই ক্ৰম এপটো সোমাই যাব আৰু এই এপটোত সোমোৱাৰ পিছত ইয়াতে লিখিব ইউটিউব তো মই ইয়াতে youtube.com লিখি কিনে সাৰ্চ কৰি দিছোঁ ইউটিউব মোৰ মোবাইলত খোল খাই গৈছে তো এতিয়া চেনেলটো খুলিবলৈ হ'লে ইয়াতে ইপিনেদি এটা লোগো টাইপ দেখা পাব হয়তো আপোনাৰ ইয়াতে ফটো থাকিব পাৰে যদি আপোনালোকে ফটো লগাইছে তেনেহ'লে ইয়াতে আপোনালোকৰ ফটোটো শ্ব' কৰিব আৰু যদি আপোনালোকৰ ফটো লগোৱা নাই তেনেহ'লে আপোনালোকে যিটো ইমেইল আইডি বনাইছে সেই ইমেইল আইডি বনোৱাৰ সময়ত যিটো আপোনালোকৰ নাম লিখিছিলে সেই নামৰ প্ৰথম আখৰটো ইয়াতে শ্ব' কৰিব তো এই আইকনটোত ক্লিক কৰি দিব আৰু এই আইকনটোত ক্লিক কৰি দিয়াৰ লগে লগে এখন উইণ্ড' খোল খাই যাব আৰু এই উইণ্ড'খনত ইয়াতে চাব পাৰে আপোনালোকৰ নামৰ তলত ইয়াতে ইমেইল আইডি শ্ব' কৰিব আৰু ইমেইল আইডিৰ তলত ইয়াতে ক্ৰিয়েট এ চেনেল ইয়াত এনেকৈ এটা অপশ্যন আহিব এই অপশ্যনটোত ক্লিক কৰি দিব আৰু এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে লিখিব পাৰিছে আপোনালোকৰ যিটো ইয়াতে পিকচাৰ আছিল প্ৰফাইল পিকচাৰ এই প্ৰফাইল পিকচাৰৰ ইয়াতে আইকনটো আহি গৈছে আৰু ইয়াতে যিটো নেম আছে এই নামটো আপোনালোকে যিটো আপোনালোকৰ ইউটিউব চেনেল যিটো নাম দিব খুজিছে সেই নামটো ইয়াতে লিখি ল'ব তো মই মোৰ নামটোকে ইয়াতে লিখি দি কিনে মই ইউটিউব চেনেলটো খুলিম আপোনালোকে যেনেকৈ ভাবিছে যি নাম ভাবিছে আপোনালোকৰ ইউটিউব চেনেলটোৰ বাবে সেই নামটো ইয়াতে লিখি দিব আৰু সম্পূৰ্ণ নামটো ইয়াতে লিখিব যদি স্পেচ দিব লগা আছে তেনেহ'লে স্পেচটো এই লাইনতে দি দিব আৰু মই মোৰ ইউটিউব চেনেলটো মোৰ নিজৰ নামেৰে খুলিব খুজিছোঁ তো তাৰ বাবে মোৰ ইয়াতে নামটো গোটেইখিনি দি দিছোঁ আৰু তাৰপিছত ইয়াতে হেণ্ডেল বুলি এটা দেখা পাইছে এই হেণ্ডেলটো আপোনালোকৰ যিটো হেণ্ডেল আপোনালোকৰ যিটো ইউটিউব চেনেলৰ নামটো লিখি কিনে সেই ইউটিউব চেনেলটোৰ নামটো লিখি ইয়াতে যদি চাৰ্চ কৰে তেনেহ'লে ডাইৰেক্ট আপোনালোকৰ যিটো ইউটিউব চেনেল এই চেনেলত ডাইৰেক্ট আপোনালোকৰ ভিজিট হ'ব পাৰিব তো ইয়াতে আপোনালোকৰ হেণ্ডেলটো ইয়াতে ক্ৰিয়েট কৰি ল'ব ধুনীয়াকৈ আৰু ইয়াতে হেণ্ডেলটো লিখাৰ লগে লগে ইয়াতে দেখা পাব এনেকৈ যদি আইকনটো নাহে তেনেহ'লে আপোনালোকৰ এই হেণ্ডেলটো ছাপৰ্টেবল হেণ্ডেল নহয় তেনেহ'লে নামৰ পিছত হয়তো কিবা লগাব লাগিব পাৰে তো ইয়াতে এটা আহি গৈছে ইয়াতে ক্লিক কৰি দিলে এই হেণ্ডেলটো আপোনাৰ ইয়াতে ইনচাৰ্ট হৈ যাব আৰু তাৰপিছত এনেকৈ অলপ তলৰ পিনে আহি দেখিব পাৰিব ইয়াতে ক্ৰিয়েট চেনেল এই অপশ্যনটোত ক্লিক কৰি দিব আৰু এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে দেখিব পাৰিছে চেনেলটো আপোনাৰ মোবাইলত ক্ৰিয়েট হৈ আছে আৰু ইয়াতে এনেকৈ ঘূৰি লোড হৈ আছে অলপ সময় ল'ব অলপ সময়ৰ পিছতে ইয়াতে চেনেলটো ক্ৰিয়েট হৈ যাব তো দেখা পাইছে মোৰ নামেদি ধুনীয়াকৈ ইয়াতে ইউটিউব চেনেলটো ক্ৰিয়েট হৈ গৈছে তাৰ পাছত এতিয়া কি কৰিব লাগিব এই কাষ্টমাইজ চেনেল যিটো আছে এই অপশ্যনটো ক্লিক কৰি দিব আৰু এই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে এখন নিউ পেজ ওপেন হৈ যাব তাৰপিছত ইয়াতে আপোনালোকক এনেকৈ ক'ব আপলোড কৰিব ক'ব ইয়াতে
যিটো আপোনালোকৰ চেনেলৰ বাবে বেনাৰ এটা ইয়াতে আপলোড কৰিব লাগিব সেই বেনাৰটো আপোনালোকে ইয়াতে আপলোড কৰিব যিটো আপোনালোকৰ চেনেলত বেনাৰ আপোনালোকে আপলোড কৰিব খুজিছে সেই বেনাৰটো ধুনীয়াকৈ বনাই কেনে ইয়াতে এই আপলোডৰ অপশ্যনত গৈ সেই বেনাৰটো ইয়াতে আপলোড কৰি দিব তো আপোনালোকে একদম ফ্ৰী কপিৰাইট যদি এটা বেনাৰ লগাব খোজে তেনেহ'লে সেই বেনাৰটো আপোনালোকে কেনভাত ডিজাইন কৰি ল'ব পাৰে তাত একদম কপিৰাইট মেটেৰিয়েলখিনি আপোনালোকে ধুনীয়াকৈ পাই যাব আৰু সেই কপিৰাইট মেটেৰিয়েলখিনি ব্যৱহাৰ কৰি আপোনালোকৰ চেনেলৰ বাবে এটা ধুনীয়াকৈ বেনাৰ এটা বনাই বেনাৰ এটা ডিজাইন কৰি সেই বেনাৰটো ইয়াতে আপোনালোকৰ ইউটিউব চেনেলটোত আপলোড কৰিব পাৰিব তো ইয়াতে আপলোডত ক্লিক কৰিব মই আপলোডত ক্লিক কৰি দিছোঁ আৰু আপোনালোকেও আপলোডত ক্লিক কৰিব আৰু তাৰপিছত ইয়াতে দেখিব পাৰিছে এইখন এটা ইমেজ আহি আছে এই ইমেজখনে মই বনাইছিলোঁ মোৰ ইউটিউব চেনেলটোত বেনাৰ হিচাপে দিবলৈ তো ইয়াতে মই এনেকৈ ক্লিক কৰি দিম আৰু ইয়াতে দেখিব পাৰিব ইয়াতে এনেকৈ চিলেকশ্যন হৈ যাব আৰু ইয়াতে ডানত ক্লিক কৰি দিব ডানত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আহি গৈছে আৰু তাৰপিছত ইয়াতে আপোনালোকৰ চেনেলত যদি লগো এটা দিব হৈছে সেই লগোটো আপোনালোকে ইয়াতে আপলোড কৰিব পাৰিব লগোটো আপোনালোকে আগতে ৰেডি কৰি ল'ব আৰু তাৰপিছত লগোটো ইয়াতে আপলোড কৰি দিব আৰু কৰি দি পিনে অলপমান তলৰ পিনে আহিব ইয়াতে আপোনালোকৰ চেনেলটোৰ নাম শ্ব' কৰিব হেণ্ডেল শ্ব' কৰিব আৰু ডিছক্ৰিপশ্যন বক্সটো ইয়াতে এনেকৈ শ্ব' কৰিব আৰু এই ডিছক্ৰিপশ্যনত আপোনালোকে চেনেলটো কিহৰ বাবে বনাইছে কি আপোনালোকে ইয়াতে আপোনালোকৰ চেনেলটোত দিব খুজিছে এই গোটেইবিলাক বিৱৰণ ধুনীয়াকৈ এই ডিছক্ৰিপশ্যন বক্সটোতে লিখি দিব আৰু লিখি দি কিনে এনেকৈ তলৰ পিনে আহিব এনেকৈ তলৰ পিনে আহিব আৰু চাব ইয়াতে কিবা দৰকাৰী যদি জৰুৰী বস্তু আছে ইয়াতে আপলোড কৰিব বা ফিল কৰিব যদি একো নাই তেনেহ'লে এনেকৈ ওপৰৰ পিনে গৈ ইয়াতে পাব্লিছত ক্লিক কৰিব আৰু পাব্লিছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চেনেলটো ইয়াতে সম্পূৰ্ণভাৱে ধুনীয়াকৈ ক্ৰিয়েট হৈ যাব আৰু তাৰপিছত এনেকৈ তলৰ পিনে অলপমান স্ক্ৰল কৰিব আৰু তলৰ পিনে স্ক্ৰল কৰিলে ইয়াতে দেখা পাব এটা ছেটিঙৰ আইকন এই ছেটিঙৰ আইকনটোত ক্লিক কৰি দিব আৰু এই ছেটিঙৰ আইকনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এখন উইণ্ড' খোল খাই যাব তো এইখন উইণ্ড'তে আপোনালোকে আপোনালোকৰ চেনেলটোৰ বাবে ভালকৈ ছেটিং কৰিব লাগিব এই ছেটিংখিনি আপোনালোকে যদি ভাল কৰি কৰে তেনেহ'লে আপোনালোকৰ চেনেলটোত ভালকৈ গ্ৰ' হ'ব আৰু চেনেলটোত আপোনালোকে যিবিলাক বস্তু আপলোড কৰে সেই বস্তুবিলাক ধুনীয়াকৈ অডিয়েন্সৰ ওচৰত গৈ পাব তো তাৰ বাবে এই ছেটিংখিনিৰ ওপৰতে আপোনালোকৰ চেনেলটো নিৰ্ভৰ কৰিব এই ছেটিংখিনি ভালকৈ আপোনালোকৰ চেনেলটোত কৰি ল'ব তাৰপিছতহে আপোনালোকে চেনেলটোত ভিডিঅ' আপলোড দিব আৰম্ভ কৰিব পাৰিব তো ইয়াতে আপোনালোকে দেখা পাইছে ছেটিঙত ক্লিক কৰাৰ লগে লগে এইখন এখন উইণ্ড' আহি গৈছে এইখন ছেটিঙৰ উইণ্ড' হয় আৰু ইয়াতে দেখা পাইছে জেনেৰেলত ইয়াতে ক্লিক কৰি দিব আৰু জেনেৰেলত ক্লিক কৰাৰ লগে লগে এইপিনে আহি গৈছে আপোনালোকৰ ডিফল্ট ইউনিটছ ইয়াতে এনেকৈ আহিব USD US ডলাৰ তো ইয়াতে ক্লিক কৰিব আৰু ইয়াতে ক্লিক কৰি ইয়াতে এটা ইণ্ডিয়াৰ এটা ডলাৰ আছে ইণ্ডিয়াৰ যিটো কাৰেঞ্চি এই কাৰেঞ্চিটো ইয়াতে চিলেক্ট কৰিব লাগিব আৰু এই কাৰেঞ্চিটো চিলেক্ট কৰিবলৈ হ'লে যিটো INR যিটো অপশ্যন আছে INR মানে ইণ্ডিয়ান ৰুপি এই অপশ্যনটো ক্লিক কৰি দিব আৰু এই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ছেট হৈ গৈছে দেখা পাইছে তাৰপিছত ইয়াতে চেনেলত যাব চেনেলত অপশ্যনটো যোৱাৰ লগে লগে ইয়াতে আপোনালোকৰ কাণ্ট্ৰি অফ ৰেচিডেণ্ট এইটো বস্তু আপোনালোকে চিলেক্ট কৰি ল'ব আপোনালোকৰ কাণ্ট্ৰি কি আপোনালোকৰ কাণ্ট্ৰি হ'ল আমাৰ কাণ্ট্ৰি হ'ল ইণ্ডিয়া আৰু যদি আপোনালোকে বেলেগ যদি কৰবাৰ পৰা চাই আছে যদি আপোনালোকৰ কাণ্ট্ৰি ইণ্ডিয়া নহয় তেনেহ'লে আপোনালোকৰ যি কাণ্ট্ৰি হয় সেই কাণ্ট্ৰিটো ইয়াতে চিলেক্ট কৰি ল'ব তো মোৰ কাণ্ট্ৰি হ'ল ইণ্ডিয়া তো মই ইয়াতে ইণ্ডিয়া চিলেক্ট কৰি দিম আৰু ইণ্ডিয়া চিলেক্ট কৰি দিয়াৰ পিছত ইয়াতে দেখিব পাৰিছে কিৱৰ্ড এতিয়া ইয়াতে কিৱৰ্ডত কি লিখিব লাগিব আপোনালোকৰ চেনেলটোৰ নামটো ইয়াতে লিখি দিব চেনেলটোৰ নামটো লিখি দি কিনে ইয়াতে এনেকৈ কমা লগাই দিব আৰু চেনেলটোৰ নাম আপোনালোকে কেপিটেল লেটাৰটো লিখিব স্মল লেটাৰো লিখিব তেনেকৈ 5বাৰ 8বাৰমান আপোনালোকৰ চেনেলটো ইয়াতে বাৰে বাৰে ৰিপিট কৰি লিখি দিব এনেদৰে চেনেলটো কেইবাৰমান লিখি দি তাৰপিছত অলপমান ইপিনে আহিব আৰু এডভান্স ছেটিঙত ক্লিক কৰি দিব আৰু এইটো আৰু ইয়াতে যিটো অপশ্যন আছে নো set this channel as not made for kids এই অপশ্যনটো সিলেক্ট কৰি দিব আৰু এইটো অপশ্যন সিলেক্ট কৰি দি অলপমান তলৰ পিনে আহিব এতিয়া আপোনাৰ ইয়াতে একো কৰিবলগীয়া নাই এখন পেজত তাৰপিছত আপোনালোকে ফিচাৰ ইলিজিবিলিটিত আহি যাব আৰু এই অপশ্যনটোত আহি যোৱাৰ পিছত ইয়াতে দেখিব পাৰিব ষ্টেণ্ডাৰ্ড ফিচাৰ ইণ্টাৰমিডিয়েট ফিচাৰ আৰু এডভান্স ফিচাৰ্ছ
এই তিনিটা অপশ্যনতে ইনেবল কৰিব লাগিব। তো বন্ধুসকল, কাৰেণ্টটো পটককৈ গুচি যোৱাৰ বাবে মই দুখিত। আজি ৰৈ যোৱা ভিডিঅ'টো মই যদি কালি আপলোড কৰোঁ তো সেই ভিডিঅ'টোৰ নটিফিকেশ্যনটো আপোনালোকে পাই যাব। তো তাৰ বাবে আপোনালোকে মোৰ চেনেলটো যেনে তেনে ছাবস্ক্ৰাইব কৰি ৰাখিব। তো আজিলৈ ইমানেই বন্ধুসকল, ধন্যবাদ।